মৃত্যু বিভীষিকাৰ মাজতে ঐশ্বৰিক উপহাৰ বিধ্বস্ত মাতৃভূমিত অলৌকিক হৰ্ষ আয়া নিহে সকলো তথাপি সম্ভাৱনাৰ যেন নৈক্য প্ৰেৰণা দেৱকন্যা দেও লৰা ঈশ্বৰেও হাত পাতি ধৰে কথাকাৰ আমাৰ সমাজত জ্যেষ্ঠজনে প্ৰায়ে কয় কিন্তু প্ৰকৃতিৰ ৰুদ্ৰমূৰ্তিৰ মাজত দেৱকন্যাৰ জীৱনজয়ে প্ৰচলিত বাক্যশাৰীৰ প্ৰমাণ দিলে যেন তুৰস্ক চিৰিয়াত মৃত্যুৰ কিৰিলি যেনিয়ে চকু যায় তেনিয়েই কেৱল ধ্বংসস্তূপত পৰিণত গগনচুম্বী অট্টালিকাৰ অহংকাৰ ধ্বংসমুখী হৈ মাত্ৰ 40 ছেকেণ্ডত মিলি গ'ল ধূলিকণাৰ সৈতে উদ্ধাৰকাৰী দলে জীৱিত লোকৰ সন্ধানত চলাইছিল অভিযান শত মৃতকৰ মাজত ক'ৰবাত এটা কান্দোন ভাহি আহিছিল বিধ্বস্ত চিৰিয়ালৈ যেন সৰগৰ প্ৰাণ নামি আহিছিল এজনী পৰি উদ্ধাৰকাৰী দলে বুটলি আনিছিল তেজেৰে টুমুৰলি এটা জীৱন্ত মাংসপিণ্ড বিধ্বস্ত চিৰিয়াত এটা সম্ভাৱনাৰহে যেন জন্ম জন্মদাত্ৰীৰ বুকুৰ উম নৌ পাওঁতেই নিথৰুৱা হ'ল তাই হয়তো কোনো আত্মীয়ৰ কোলাত মাত্ৰ এটা অনুবল তাই প্ৰাপ্তি আছিল তাইক লৈ সপোন দেখা মানুহবোৰ নিজেই একোটা সপোন হ'ল উদ্ধাৰকাৰী দলে চিকিৎসাৰ বাবে কণমানি দেৱকন্যাক তুলি দিছিল চিকিৎসকৰ হাতত প্ৰকৃতিৰ দুৰ্যোগৰ কালতো আফ্ৰিনৰ চিহান হস্পিটেলৰ চিকিৎসকৰ তৎপৰতাত তাই সম্ভাৱনাৰ এটা পোহৰ হৈ কল কলাই উঠিল চিকিৎসকে তাইৰ নাম থলে আয়া অৰ্থাৎ পৰি আৰৱিক অৰ্থত অলৌকিক বিধ্বস্ত চিৰিয়াৰ মৃত্যু যন্ত্ৰণাৰ মাজত আয়া যেন নতুনত্বৰ বতৰা নব্য জীৱনৰ সঞ্চাৰ নিউজ ডেস্ক টিএনএল নিউজ